গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? নিশ্চয় সকলো ভাল, সকলোৰে ভালেই আছে। আৰু মই ময়ূৰীয়ে ময়ূৰপং চেনেলৰ অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকৰ খবৰ খাতি কেনেকুৱা সকলোখিনি লৈছোঁ। গতিকে আহক, আজি ভিডিঅ'টো আপোনালোকৰ মাজলৈ আকৌ দিছোঁ। কি আছে ভিডিঅ'টোত আপোনালোকে চাই চাই গৈ থাকিব, সকলোখিনি গম পাব। এতিয়া আহি থাকক, মোৰ লগে লগে মই যি যি কৰিব পাৰোঁ আজি আপোনালোকক সেইখিনি মই সকলোখিনি দেখুৱাম বুলি ভাবিছোঁ। আৰু ভিডিঅ'টোৰ মাজলৈ আপোনালোক সোমাই গৈ থাকিব মোৰ লগে লগে, আৰু চাই চাই গৈ থাকিব শেষলৈকে। স্কিপো নকৰাকৈ অকণো চাব, যাতে মৰুৰি মৰম দিব পাৰে। ঠিক আছে, আহক এতিয়া মই ভিডিঅ'টোত কি কি দেখুৱাব পাৰোঁ মই দেখুৱাই গৈ থাকোঁ। এতিয়া মই দোকান আহি আছোঁ। দোকান এটা সৰু বস্তু এটা আনিব লগা হ'ল ঘৰৰ পৰা ওলাই, ওচৰৰ দোকান এখনলৈ আহি আছোঁ। গতিকে আপোনালোকে চাই চাই গৈ থাকিব দোকানখনৰ কাৰণে মই কি আনিব পাৰোঁ। দোকানৰ আধা ৰাস্তা পাইছিলোঁ, ওচৰতে দোকানখন বেছি দূৰ নহয়। ঠিক আছে, দোকান গ'লোঁ পটককৈ। দোকানৰ পৰা কিবা সৰু সুৰা বস্তু কিমান আছিলে সেইকেইটা ল'লোঁ, লৈ পেলাই আহি আছোঁ এতিয়া। আৰু ওচৰত সোনকালেই ঘূৰিব লগা হৈছে, সোনকালে মানে দেৰি হ'ল, তথাপিও ওচৰৰ বৌ এজনী ঘৰত সোমাল, আহি আছোঁ এতিয়া ঘৰলৈ। ঘৰৰপৰা সোমাই গ'লোঁহে এতিয়া। আৰু দোকানৰ পৰা কি কৰি আনিলোঁ আপোনালোকক মই দেখাম বাৰু। সৰু সৰু বস্তু কিবা আনিবলৈ গৈছিলোঁ, আৰু ওচৰতে এঘৰ মানুহত সোমালোঁ। সোমাই দৰকাৰ এটা আছিলে, দৰকাৰ মানে গাখীৰ অলপ কথা কৈছিলোঁ, সেইখিনি ক'লোঁ। কৈ পেলাই আহি গ'লোঁ সেয়া দোকানৰ পৰা অনা বস্তুখিনি। ফাৰ্ষ্টতে এইটো আৰু সেইটোৰ লগত আনিছোঁ মই এয়া, এয়া আৰু এয়া আনিছোঁ ছোৱালীলৈ। আৰু মানে আনিবলৈ গৈছিলোঁ অকল এইটো, কিন্তু এইটোৰ লগত সেইকেইটা লৈ আহিছোঁ আৰু। এতিয়া ঠিক আছে, আৰু কি আৰু এটা বস্তু আনিছোঁ, সেইটো চাওক, বেচন পেকেট। বিশেষকৈ আনিবলৈ যোৱাৰ লগত এইটোৰ লগত বেচন পেকেটো মই লগত লৈ আহিছোঁ, কাৰণ মোক দৰকাৰ আছে বেচন। মই বেচনে আজি এটা নতুন বস্তু বনাম, গতিকে কি বস্তু বনাম আপোনালোকক মই সেইখিনি দেখাম। বেচনৰে নহয়, অকল বেচন বুলিয়েই নহয়, মানে মই বেচনটো আনিবলৈ বুলি যোৱা নাই আকৌ, সেইটো নাভাবিব যে ভিডিঅ' বনাবলৈ বেচন গৈছে। মানে মই আনিবলৈ গৈছিলোঁ অকল উজ্বলাটো, তাৰপিছত বেচন অকণমান আছে ঘৰত, গতিকে অকণ লাগিব মোক, সেইকাৰণে লগতে মনত পৰোঁতেই লৈ আহিলোঁ, নহ'লে নানিলোঁ হয়, কিন্তু মনত পৰি গ'ল যে সেইকাৰণে লৈ আহিলোঁ। ঠিক আছে, এতিয়া আহি থাকক মোৰ লগে লগে, মই আজি আপোনালোকক এটা ধুনীয়া ৰেচিপি বনাম, বেচন চুজি আৰু কেঁচা আলুৰ। গতিকে সেইখিনি চাব, ফুপনি উঠি গৈছে, আহি গৈ গ'লোঁ যে বহুত ভাগৰ লাগিছে। আজি ৰ'দ পৰি আছে ৰাস্তাটো, কৃষ্ণ, ছাতি তাতিও নিয়া নাই বাৰু, ৰ'দো পৰি আছে, গৰমো উঠিছে। ঠিক আছে, আহি থাকক মোৰ লগে লগে, এতিয়া মোৰ ভিডিঅ'টো আপোনালোকে চাই চাই। অকল বেচন আনিবলৈ গৈছোঁ বুলি নাভাবিবা, এয়া আগৰ ঘৰৰ বেচন আছে, এইকণ আছে, অকণমান আছিলে কাৰণে মই বেচনৰ পেকেটটো লৈ গুচি আহিলোঁ। ঠিক আছে, এতিয়া চাই ৰেচিপিটোৰ কাৰণে কি কি বস্তু লাগিব আৰু মই কি কি বনাম। এইটো লাগিব, চুজি লাগিব আৰু বেচন লাগিব, কেঁচা আলু লাগিব, সিজোৱা নহয় কেঁচা আলু, তাৰপিছত বাকীখিনি আদা নহৰু পেষ্ট লাগিব, তাৰপিছত পিঁয়াজ লাগিব, ধনিয়া, কেঁচা জলকীয়া। সেইখিনিয়ে মই কেনেকৈ কি বনাওঁ আপোনালোকক মই দেখুৱাই দিম। সেই বস্তুটো হ'ল চুজি, বেচন আৰু কেঁচা আলুৰ চাৰিচুকীয়া পকৰি হ'ব। গতিকে আপোনালোকে চাই চাই গৈ থাকিব। ঠিক আছে, এতিয়া মই বস্তুখিনি যোগাৰ কৰি লওঁ ৰেচিপিটোৰ কাৰণে, আপোনালোকে চাব। ঠিক আছে, এতিয়া মোৰ লগে লগে আপোনালোকে আহি থাকক। এই বস্তুখিনি, এইখিনি এয়া হ'ল কেঁচা চুজি, এয়া বেচন, এয়া পিঁয়াজ, এয়া আদা নহৰু, এয়া নিমখ, এয়া আলু, আৰু এয়া হ'ল ধনিয়া পাত, এয়া কেঁচা জলকীয়া। এতিয়া মই আলুকেইটা পিহনত পিহি ল'ম, আৰু পিহি লৈ পেলাই সেইখিনি আপোনালোকক মই দেখাম। পিহি লৈ পেলাই ধুনীয়াকৈ ধুই ল'ম, দুবাৰ তিনিবাৰমান ধুব লাগিব, যিহেতু আলুৰ বেয়া বীজাণুবোৰ গুচি যাব লাগিব, বগা ফেন ফেনবোৰ। এতিয়া সেইখিনি ভালকৈ মই ধুই পখালি লওঁ, ধুই পখালি লৈ পেলাই মই আপোনালোকক আকৌ দেখুৱাই আছোঁ। আলুখিনি পিহি লোৱাৰ আগতে মই ইয়াৰ চুজিখিনি দি দিছোঁ, চৰিয়া এটাত চুজিখিনি দিলোঁ, চুজিখিনি দি পেলাই বেচন দি দিছোঁ, বেচনখিনি দি পেলাই এতিয়া মই আন্দাজ অনুসাৰে নিজৰ প্ৰয়োজন অনুসাৰে নিমখ দি দিব, মই দিছোঁ, এই পেষ্টটো বনাই থৈ ল'ম, তাৰপিছত আলুখিনি দিছোঁ, পানী অলপ দি পেলাই ধুনীয়াকৈ এনেকৈ ল'ব, 10 মিনিটমানৰ কাৰণে এনেকৈ গুলি থৈ দিব। সেইখিনি এতিয়া মিক্স হৈ গ'ল, এতিয়া অকণমান 10 মিনিটমান সময় এনেকৈ ঢাকোন মাৰি থৈ দিম, আপোনালোকেও এনেকৈ ল'ব। এতিয়া পিহনাত এনেকৈ পিহি লৈছোঁ, পিহি ল'লে সুবিধা হ'ব বনাবলৈ, সেইকাৰণে আপোনালোককো দেখুৱাইছোঁ এনেকৈ পিহনাত পিহি লৈছোঁ। এতিয়া বাকীখিনি কেনেকৈ বনাওঁ সেইখিনি আপোনালোকক দেখুৱাই দিম, আপোনালোকে চাই চাই গৈ থাকিব। ঠিক আছে, এতিয়া আহি থাকে আলুখিনি পিহনাত মাৰি হৈ গ'ল, এতিয়া ভালকৈ ধুই লৈছোঁ, যিহেতু চাফা হ'ব লাগিব এইখিনি, এইখিনি এনেকৈ ধুই ল'লোঁ। ধুই লৈ এয়া ধুই হৈ গ'ল না আলুখিনি, এয়া চেপি পেলাইছোঁ ৰসটো যাবলৈ, এয়া ধুনীয়াকৈ ইয়াত থৈ দিছোঁ, এয়া ৰসখিনি চেপি পেলাই ধুনীয়াকৈ থৈ লৈছোঁ।
থৈলে বাকিখিনি কি কৰো সেখিনি আপোনালোকক দেখাম আপোনালোকে যদি কেতিয়াবা বনাই খাবলৈ ইচ্ছা কৰে এনেদৰেও পকৰি বনাই খাব পাৰিব বা আলহী আহিলেও বনাই কৰি খোৱাব পাৰিব এটা ধুনীয়া টেষ্টি ৰেচিপি হ'ব গতিকে আপোনালোকে সেখিনি চাই চাই কৰিছিল ঠিক আছে আহক এতিয়া মই বস্তুখিনি যোগাৰ যে কৰিছিলোঁ সেইখিনি কেনেকৈ মিক্সন কৰোঁ সেয়া হওক আপোনালৈ এইখিনি যে মই থৈছিলোঁ ঢাকি পেলাই সেইখিনিত আৰু অকণমান পানী দিব লাগিব কিয় জানে অকণ টান টান হৈ গৈছে এতিয়া পানী অকণ দি ল'লোঁ দি পেলাই এই বস্তুখিনি ইয়াতে মিক্সন কৰি দিম সেইখিনি আলুখিনি পিচি লোৱা আলুখিনি ইয়াত দি দিলোঁ বেচন আৰু চুজিৰ পেষ্টটোত এয়া আলু এয়া ধনিয়া পাত এয়া আদা নহৰু এয়া পিঁয়াজ ইয়াৰ জলকীয়া গোটেইখিনি মিক্স কৰি ল'লোঁ মিক্স কৰি লৈ পেলাই তাৰপিছত এয়া হালধি অকণমান দি দিলোঁ এতিয়া অকণমান ৰেড চিলি দি দিম অকণমান এয়া জিৰা পাউডাৰ মিক্স মছলা এয়া অকণমান গৰম মছলা প্ৰত্যেকবিধৰে দি দিলোঁ আৰু এইখিনি দিয়াৰ পিছত এতিয়া এইখিনি মই গোটেইখিনি এইডালে সানি ল'ম এনেকৈ মিক্স কৰি ল'ম মিক্স কৰি আপোনালোকক দেখুৱাম এইখিনি এইখিনি মোৰ প্ৰেছ ৰেডি হৈ গ'ল এতিয়া মই এইখিনি এনেকৈ লৈছোঁ লৈ পেলাই কেনেকৈ কি কৰিম সেইখিনিতো আপোনালোকক মই জনাই আছোঁ আপোনালোকেও চাব গোটেইখিনি মিক্সন কৰি মোৰ এতিয়া মিক্সনখিনি তৈয়াৰ হৈ গ'ল এয়া এনেকৈ থৈ লৈছোঁ থৈ পেলাই এতিয়া এখন কাঁহী এখন লৈছোঁ কাঁহীখনত অলপমান তেল ঢালি দিম তেল দি কাঁহীখনত সানি লৈছোঁ এই কাঁহীখন কি কৰোঁ আপোনালোকক সেইটো মই দেখাম এইখনত তেল সানি লৈছোঁ আহক এতিয়া মোৰ লগে লগে মই কাঁহীখনো কি কৰিম আৰু এই পেষ্টখিনি কি কৰিম আপোনালোকক মই কেনেকৈ দেখুৱাই দিছোঁ এখন এতিয়া মই কেৰাহীখন গৰম কৰি ল'লোঁ আৰু তাত তাতে তেল অকণমান দিম তেলকণ দি পেলাই এইখিনি অকণমান ভাজি ল'ম যিহেতু চুজিখিনি অকণমান গৰম হোৱাৰ নিচিনা ইয়াত তেল অকণ দি দিলোঁ বাছ তেল অকণমান দি ল'লোঁ তেলকণ দিয়াৰ পিছত এতিয়া সেইখিনি ঢালি দিম ঢালি পেলাই ভাজিম তেলকণ গৰম হ'ল গৰম হোৱাৰ পিছত এইখিনি পেষ্টখিনি দি দিছোঁ ইয়াতে অকণমান দেৰি লৰাই বগৰাই দিম দেখিছে কেনেকুৱা হৈছে আপোনালোকে দেখিছে দেখা পাইছে এইখিনি অকণমান টান হোৱালৈকে এনেকৈ অকণ ভাজি লৈ লৰাই বগৰাই দিম এইখিনি অকণ টান হোৱা নিচিনা হৈছে এতিয়া মই যে কাঁহীখনত তেল সানি থৈছিলোঁ এইখন কাঁহী তেল সনা কাঁহীখনত মই এতিয়া কাঁহী দিম কাঁহী পেলাই মেলি দিম এইখিনি মেলি দিম এতিয়া আপোনালোকে সেইখিনি দেখিব মেলি দিয়াৰ পিছত ইমান ধুনীয়া হৈ যাব এইখিনি দেখা পাইছে এইখিনি মই চুজিৰ পেষ্টখিনি নমাই চুজি আৰু আলু চব গোটেইখিনি ভাজা হৈ গ'ল হোৱাৰ পিছত এনেকৈ নমাই ল'লোঁ নমাই লৈ পেলাই এতিয়া মই চুৰি এখনে কাটি দিম যিহেতু চুৰিখন কটাৰ আগতে চুৰিখনত অকণমান তেল সানি ল'ম তেতিয়া লাগি নধৰে এয়া চুৰিখনত তেল অকণ সানি ল'লোঁ সানি লৈ পেলাই এতিয়া চাৰিচুকীয়াকৈ মই কাটি দিম এইখিনি চুৰিখনে কাটি ল'লোঁ কাটি লোৱাৰ পিছত এতিয়া এইখিনি তেলত ফ্ৰাই কৰি দিম আৰু আপোনালোকে চাব এনেকৈও আপোনালোকে কৰি চাব কেনেকুৱা হয় গতিকে আহকচোন এতিয়া মই তেলত তেলখিনি গৰম কৰি ফ্ৰাই কৰি লওঁ কেৰাহী এটা গৰম হ'বলৈ দিলোঁ আৰু এতিয়া মই তেলখিনি ঢালি দিছোঁ তেলখিনি এইখিনি ভাজিম যিহেতু ৰঙা হ'ব লাগিব ৰঙচুৱা হৈ যাব লাগিব সেইখিনি আপোনালোকক দেখুৱালোঁ ইয়াত তেল গৰম হ'বলৈ ঢালি দিছোঁ ৰিফাইন তেল দি দিছোঁ এনেকৈ আপোনালোকে কেতিয়াবা যদি বনাই খাবলৈ ইচ্ছা কৰে বনাই খাব পাৰিব এয়া তেলখিনি গৰম হৈ গ'ল তেলখিনি গৰম হোৱাৰ পিছত মই এয়া এপিচ এপিচকৈ দি দিওঁ এতিয়া এইখিনি এনেকৈ দিম দি পেলাই ভাজি লওঁ তাৰপিছত আপোনালোকক মই দেখাই দিছোঁ এয়া কেৰাহীত দিছিলোঁ কেৰাহী পৰা নমাইছোঁ এয়া কি ধুনীয়া হৈছে চাওকচোন কি ধুনীয়াকৈ বনাব পাৰি এনেকৈ
আপোনালোকক কেতিয়াবা যদি মন যায় আপোনালোকে ট্রাই কৰি চাব ঠিক আছে এতিয়া আহক আমি বেলেক এখিনি নমাই লওঁ এতিয়া কেৰাহী পা নমালো বনাই হলগে সময় এতিয়া আবেলি হৈছেগে আৰু সন্ধিয়া হওঁ হওঁ হ'ব আৰু হোৱা নাই কিন্তু হ'বগৈহে ছোৱালীও খোৱা পা উঠিলে স্কুলৰ পৰা আহিছিলে খোৱা পা উঠিলে উঠি পালত এয়া ৰেচিপি এতিয়া শেষ হৈছেগৈ আৰু গতিকে আপোনালোকক দেখুৱালোঁ এখন সুন্দৰ ৰেচিপি খাই কেনেকুৱা লাগিছে খোৱা খোৱা এটা খোৱা খোৱা আমাৰ ছোৱালীয়ে খাবলৈ লৈছে খাই ভাল লাগিছেনে লাগিছে ইয়াও বনাইছোঁ এতিয়া চাহৰ লগত আমি খাম আৰু তেনে সুন্দৰ ৰেচিপি আৰু ঘৰতে প্ৰত্যেকটো বস্তু থকাৰ এখন সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ আপোনালোকে কেনেকুৱা পায় সকলোখিনি জনাব আৰু আমাৰ ভিডিঅ' বহলাই চাই চাই গৈ থাকিব তেতিয়া আমাৰ মনটো ভাল লাগিব ন এতিয়া কেনেকুৱা লাগিলে তোমাৰ খাই পেলাই কোৱাচোন মজা লাগিলে খোৱাৰ পৰা উঠিছে উঠি পেলাই সেয়া পাইছে আৰু ভাল লাগিব এনেও আমাৰো ভাল লাগিব গতিকে আজি ভিডিঅ'টো আমি ইমানতে সামৰণি মেলো কিবা এটা কমেণ্ট ছাবস্ক্রাইব আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰ